হৈছে ৰাজসভা। প্ৰথমতে কথা, শেষত গতা। কথাটো আছে মজা, কাৰণ গণতন্ত্ৰ, ধৰ্মনিৰপেক্ষতা, নীতি নৈতিকতা, বিবেকৰ দৰে বৈচিত্ৰময় বিশাল শব্দৰ গাথা। বিৰোধী ঐক্য লাগে, ঐক্যৰ বাবে পঞ্জীয়নৰ মাচুল নালাগে। বিৰোধী অনৈক্য লাগে, কাৰণ অনৈক্যৰ মাজত আছে এন আই এৰ অফাৰ, সুগন্ধিৰ বজাৰ, হেডছাৰৰ প্ৰচাৰ, কোনো নকৰে মোক বিমুখ এইবাৰ। নীতি আদৰ্শ, বিবেক, গণতন্ত্ৰ, ধৰ্মনিৰপেক্ষতা কেৱল শব্দৰ মালা। চি আই ডি, ই ডি, এন আই এ কাণ্ডত উঠি লক্ষী মেটাই দেখুৱালে ৰাজসভাত অপূৰ্ব লীলা। ধোৱা তুলসীৰ পাঠ হৈ ৰল ক্ৰেতা আৰু বিক্ৰেতা, নিঃশব্দে নিপালি দিছে সজাগ জনতা। উতলি উফন্দি ঢৌ খেলি মাৰ যায় খবৰৰ দাতা। প্ৰথমতে কথা, শেষত গতা, কথাটো আছে মজা।